নমস্কাৰ, নিউজ নেক্সট ওৱানৰ মন্থনলৈ স্বাগতম জনাইছো। ব্যক্তি আছে আমাৰ লগত, আছে শ্ৰী কিশোৰ কলিতা, তেওঁ বৃত্তিত এগৰাকী অধিবক্তা। আমাৰ লগত আছে শ্ৰী সমৰ বেজবৰুৱা। সমৰ বেজবৰুৱা এজন এটা আঞ্চলিক ৰাজনৈতিক দলৰ তেওঁ সম্পাদক, তাৰ উপৰিও তেওঁ এজন RTI কৰ্মী। আৰু আমি আজি বিশেষভাৱে ভূমি সমস্যা সম্পৰ্কে আলোচনা কৰিম। মই প্ৰথমে কিশোৰৰ তালৈ আহিছোঁ। কিশোৰ, তুমি নিজে এই বিষয়ত যথেষ্ট অভিজ্ঞ লোক, আৰু অসমৰ ভূমি সমস্যা একেবাৰে ব্ৰিটিছৰ দিনৰ পৰা আজিলৈকে তুমি আলোচনা কৰিছা, আনকি তুমি কিতাপো লিখিছা। তো মই জানিব বিচাৰিছোঁ যে এই যিটো সৃষ্টি নগৰৰ যিটো ঘটনা, মই প্ৰথম এইটো কথা ক'ব বিচাৰিছোঁ যে এইখন চৰকাৰে এখন গাঁও বন গাঁও বুলি আৰু ফৰেষ্টৰ এখন অভয়াৰণ্য প্ৰয়োজন বুলি তেওঁলোকে বুলডোজাৰ লগে গাঁও ভাঙি দিলে গোটেইখন গাঁও। পিছত তেওঁলোকে ক'লে যে এখন বন গাঁও নহয়, আচলতে এখন ৰাজহ গাঁও আছিল, ৰাজহ গাঁৱত সেই কামটো কৰিব নোৱাৰে। আনহাতে আকৌ সেই একেখন চৰকাৰে কালি বিধায়কে এগৰাকী দিছপুৰৰ বিধায়কে মানে তেওঁ কৈছে যে 650 বিঘা মাটি তেওঁলোকে পানীৰ দৰত কিনিছিলে, এতিয়া 6,500 বিঘা মাটি দখল কৰিছে। এই সম্পৰ্কে তোমাৰ মন্তব্য কি? কথাটো এনেকুৱা যে অসমত যদি মাটিৰ গোটেই বিষয়টো চোৱা যায় তেতিয়াহ'লে যে ভেৰি কণ্টেণ্টেড ইছ্যু বুলি ক'ব পাৰি আমি। এইকাৰণে এটা বিবাদমান গোটেই বিষয়টো যে আপুনি যদি চাই যে আমি সৃষ্টিনগৰৰ কথাটো লৈ আহিছোঁ প্ৰথমতে। সৃষ্টিনগৰৰ কথাটো আজি কেইবাবছৰ আগতে যেতিয়া প্ৰথম সৃষ্টিনগৰৰ কথাটো আমি ডাঙৰ ডাঙৰ গুৱাহাটীত হৰ্ডিং দেখা পালোঁ, তেতিয়া আমি প্ৰথম বিষয়টো আহিলে যে কি মাটি কেনেকেনে ইমান বিশাল পৰিমাণৰ মাটি গুৱাহাটীৰ একেবাৰে নিকটৱৰ্তী এলেকাত পালে। তাকো এখন আমচাঙৰ দৰে এখন যিখন আমি যাক এতিয়া বন্যপ্ৰাণী অভয়াৰণ্যৰ লগতে ইক' চেনচিটিভ জ'নৰ কথা আহিছে, আৰু অত্যন্ত ধুনীয়া ঠাই গুৱাহাটীৰ কাৰণে, এইটো এটা নৈসৰ্গিক অঞ্চল এটা। গতিকে তাতে যেতিয়া আহিলে তেতিয়া আমি তেতিয়া চেডাৰৰ সৰু আমাৰ সমৰ আছে, তেতিয়া আমি এই বস্তুটোক লৈ এখন প্ৰথম আমি RTI মাৰিলোঁ যে মাটিখিনিৰ বিষয়টো জানিবৰ কাৰণে, যে মাটিটো আচলতে কেনেকৈনো ল'লে তেওঁলোকে, বিল্ডাৰবিলাকৰ হাতলৈ কেতিয়া কেনেকৈ গ'ল। তেতিয়া কিছুমান বস্তুত আমি যতদূৰ মনত সমৰে কথাটো ক'ব, আমি সেই উত্তৰবিলাক নাপালোঁ আচলতে। তেওঁলোকে এই কথাটো ৰাজহ বিভাগে আমাক জনাব মানে নুখুজিলে যে আচলতে মাটিটুকুৰা স্থিতিটো কি সৃষ্টিনগৰৰ। গতিকে দুটা কথা আছে তাতে। প্ৰথম কথা হ'ল কি, সৃষ্টিনগৰত সেইটো হৈছে আপোনাৰ চিলিঙত যোৱা মাটি আছিল কিছু পৰিমাণে, য'ত গ্ৰেণ্টত মানে এইখন যিখন চাহ বাগিচা আছিল তাৰে কিছু পৰিমাণে গাৰ্ডেনৰ মানুহ বহি আছে, আৰু পাছত বেলেগ বেলেগ মানুহো আহিল, বনোৱা মানুহো আহিল। সেই মাটিবিলাক তেওঁলোকৰ মানে আচলতে অধিকৃত মাটি, তেওঁলোকে সেইবিলাকৰ দখলত আছিল। আৰু নিয়মমতে আছিল চিলিং এক্টৰ যিখন মূল স্পিৰিট আছিল, সেই উদ্দীপনাটো অনুসৰি যে সেই মানুহবিলাকৰ আচলতে মাটিবিলাক তাৰপিছতে ইমিডিয়েটলি তাত ছেটেলমেণ্ট দিব, সেইবিলাক নিদিলে। নিদিয়াৰ পাছত সেই মাটিবিলাক, গতিকে সেইটো এটা ডাঙৰ মানে সেই বস্তুটো আমি জানিব লগা কথা আছে যে সেই যদি ছেটেলমেণ্টটো নিদিলে সেই মাটিখিনি এগেইন সেই মাটিখিনিকে আৰু মানে বিক্ৰী কৰা হ'ল, বিক্ৰী কৰি দিলে আচলতে। মানে মানে মাটিখিনি চিলিং এক্টত গৈছিলে, কিছু সংখ্যক মাটি চিলিঙত গৈছিল গৈছিল কাৰণ কি 600 বিঘা মাটিটো আৰু এজন মালিকে ৰাখি থ'ব নোৱাৰে, সেইকাৰণেই এইটো হৈছিলে। এটা কথা কিশোৰ জনা উচিত যে ভাৰতবৰ্ষৰ ক'তো চিলিং এক্টৰ কাম হোৱা নাই, জমিদাৰৰ মাটি জমিদাৰৰ তাতে আছে, আৰু যদি তাতে কোনোবাই দখল কৰিবলৈ গৈছে তাৰ ওপৰত মাৰপিট হৈছে। এতিয়া তুমি ক'ব খুজিছা যে এইখিনি চিলিং এক্টত যিখিনি মানুহ মাটিখিনি দখল কৰিছিল তেওঁলোকে পাব লাগিল, কিন্তু এইটো নকৰিলে। সেইটো আৰু দ্বিতীয় এটা প্ৰাসংগিক কথা আছে তাতে, যে ধৰি লোৱা হ'ল যে চিলিং এক্টত যোৱা মাটিখিনি তাৰপাছত তাই মানুহখিনিক নিদিলে, চৰকাৰে নিদিলে। আজিৰ দিনত তাতে ধৰি লৈছোঁ আমি সেই মানুহখিনি বহুদিন ধৰি তাতে নিজৰ ভোগ দখল কৰি আছে। এতিয়া হঠাতে যেতিয়া এটা বৃহৎ কোম্পেনী আহি তাতে ডাঙৰ ইণ্টাৰেষ্ট মানে ডাঙৰ ডাঙৰ ঘৰবিলাক সৃষ্টি কৰিব, উপায়হীন হয়, কাৰণ আমি দেখিছিলো যে সৃষ্টিনগৰত যিখিনি মানুহ আছিল তেওঁলোকক যাব নোৱাৰাকে মাজতে এখন ৱাল বান্ধি দিছিল, যাতে তেওঁলোকৰ অহা যোৱাটো তাৰমানে আমি ৰাইট অফ যিটো আমি সেই বুলি কওঁ, মানে আমি ৰাইট অফ ৱে বুলি যিটো কওঁ আৰু অহা যোৱা কৰাৰ যাতে আমাৰ উঠাই দিয়া বুলি কোৱা হ'ল যে চিলিং এখন নাই। কিন্তু এতিয়া ধৰক আমাৰ গাঁও অঞ্চলত যিবিলাক গ্ৰাম্য আমাৰ বাকী চিলিং এখনৰ কথা, ৰুৰেল চিলিং এক্টৰ কথা যদি ধৰা হয় সেইবিলাকতো কোনো নহয় সমগ্ৰ ভাৰতবৰ্ষত চিলিং এক প্ৰৱৰ্তন হ'ল।
গতিকে এতিয়া কথাটো কৈছে যে যেহেতু সিলিং এখন উঠাই দিয়া হল বা সিলিং এখন প্রয়োগ নহল আর্বান সিলিং এখন কথাটো গতিকে এই মাটিবিলাক পুনৰ মালিকৰ হাতলৈ গুছি গৈ ধৰিল এনেকুৱা ধৰণৰ কথা এটা ওলাই কিন্তু সেই বিষয়ত আপুনি যদি তথ্যটো জানিব বিচাৰে যে কি ভিত্তিত ৰাজহ বিভাগে মাটিখিনি কেনেকৈ ললে চৌধুৰী জোনৈক চৌধুৰী বুলি এটা পৰিয়ালৰ প্ৰায় 11,000 বিঘা মাটিৰ এখন বাগান আছিল আমি যিমানটো গম পাওঁ তথ্যগতভাৱে আমি আমাৰ যিখিনি তথ্য যোগান ধৰা হ'ল তাত কোৱা হ'ল যে তেওঁলোকৰ 11,000 বিঘা মাটিৰ ভিতৰত প্ৰায় 750 বিঘা মাটি তেওঁলোকৰ চিলিঙত নগ'ল সেইটো কেনেকৈ নগ'ল সেইটো আমি ক'ব নোৱাৰোঁ কিন্তু নগ'ল বুলি কৈ পেলাই সেই মাটিখিনি তেওঁলোকে এতিয়া ঘূৰাই পোৱা বুলি আমাক জনাইছে চৰকাৰী তথ্যত এতিয়া কথাটো হ'ল তেওঁলোকৰ কিন্তু এই 750 বিঘা মাটি দখল নাছিল অতি উল্লেখযোগ্য কথা এইটোৱে যে 2006 মানৰ পৰাহে তেওঁলোকে লাহে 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 তাৰ ভিতৰত যিবিলাক মানুহ বসবাস কিছুমান বনগাঁও আছিল তাত বিহাৰী সম্প্ৰদায়ৰ কিছু মানুহ আছিল তাতে যিসকলে খেতি কৰে নদীৰ পাৰৰ ফালে যিখিনি চৰ অঞ্চলত যিখিনি বিহাৰী মানুহ আছে সেইখিনি মোটামুটি এই মাটিবিলাকতে আছিল তাৰ মানুহে এতিয়াও এই হেৰিখনৰ মানে সৃষ্টিনগৰৰ কেম্পাছত সেই ৰাস্তাবিলাক বন্ধ চন্ধ কৰিছিল যে চৰকাৰে বাকী সব কথা বুজি পালো আমি লিগেল কনচিকুৱেন্সটো লৈ আহিছো এইটো এটা মানে সেই কথা আমি সেইখিনি কথা মানে কি বুলি আমি হিষ্ট্ৰী বুলি ক'ব পাৰোঁ বুৰঞ্জী দুটা প্ৰশ্ন ইয়াতে আছে যিটো মই ভাবিছো লিগেল আইনগত দিশৰ পৰা খুব গুৰুত্বপূৰ্ণ প্ৰথম কথা হ'ল কি তুমি ইমান বছৰ ধৰি মাটিটুকুৰা তোমাৰ নিজৰ দখল নাছিল তাতে কিছুমান বেলেগ মানুহে দখল কৰি আছিল হঠাতে তোমাৰ আহি ক'লা যে এইখিনি মোৰ মাটি কিন্তু তাতে এই মানুহখিনি উচিত কৰিব পাৰ বা তেওঁলোকৰ ৰাইটটোক তুমি ভায়লেট কৰি সেই মাটিখিনি তুমি বিক্ৰী কৰি দিলা আৰু যাৰ ফলত এই মানুহখিনি উচ্চাৰিত হ'ব লগা ধৰি লৈছো প্ৰথম কথা হ'ল কি সেই কামটো কৰাৰ লগে লগে এইখিনি মানুহ এনেকুৱা এটা সেই মানুহ যে তেওঁলোকে এই বিষয়ে প্ৰচাৰতা আদালততো যাব নোৱাৰে বেলেগতো খুব ধনী অলপ আদ্যবন্ত গুৱাহাটীৰ বাকী অঞ্চলত যদি এই কথাটো ক'লে হয় তেতিয়াহ'লে কি হয় তেওঁলোকে সেই বস্তুটোৰ কিন্তু কেছ এটা ফাইল কৰি দিলে হয় যে আমি এডভাৰ্চ পজিশ্যনত এইখিনি পাব পাৰোঁ ইমান বছৰ ধৰি আমি দখল কৰি আছোঁ যিহেতু আমি এডভাৰ্চ পজিশ্যনৰ ৰাইট এটা ল'ব পাৰোঁ মালিকৰ নজৰত তেওঁৰ মানে গতিকে সেই কামটো এইখিনি মানুহ কৰিব নোৱাৰে বুলি তেওঁলোকে জানে যে এইখিনি অতি দৰিদ্ৰ মানুহ দুখীয়া মানুহ গতিকে তেওঁলোকক বা খেদি আনি হ'ল মাটিটোৰা বিক্ৰী কৰি দিয়ে প্ৰথম কথা হ'ল সেইটো সেই এটা অন্যায় কৰা হৈছে দ্বিতীয় কথাটো হৈছে কি যেতিয়া ব্ৰহ্মপুত্ৰৰ পাৰত ইমান ডাঙৰ এখন ৰিয়েল ইষ্টেট বনাব গৈছে তাতে দুটা কথা জড়িত আছে যে এনভাইৰনমেণ্টেল ইম্পেক্ট এছেচমেণ্টৰ কথাটো আহিব নে নাই আহিব নেক্সট দ্বিতীয় কথা হৈছে কি আমি কেইটামান কুৱেশ্যন সেই সময়ত ৰেইজ কৰিছিলোঁ উত্থাপন কৰিছিলোঁ গুৰুত্বপূৰ্ণ কথাটো হৈছে এটা হৈছে এনভাইৰনমেণ্ট ইম্পেক্ট এছেচমেণ্ট হ'ব লাগিব পাব্লিক হিয়াৰিঙৰ কুৱেশ্যন এটা হয়তো ইয়াতে আহিব কাৰণ আজিকালি এটা কথা কোৱা হৈছে যে সেইটো আমি গ্ৰীণ ট্ৰিবিউনেলৰ কেইবাটাও কেছ আছে যে যেতিয়াই 100 কোটি টকাৰ বেছি মই কাৰেক্ট কৰি দিব কথাটোত 100 কোটি টকাৰ ইনভেষ্টমেণ্টটো যদি বেছি হৈ যায় তেতিয়াহ'লে তাত পাব্লিক হিয়াৰিংটো লাগে 3,000 কোটি টকাৰ প্ৰজেক্ট এইটো 3,000 কোটি টকাৰ প্ৰজেক্ট বুলি কৈছে আচ্ছা তাৰে লগত এটা আমচাঙৰ কথা এটা আছে কাৰণ আৰু দ্বিতীয় কথা হৈছে ব্ৰহ্মপুত্ৰৰ পৰা আমচাঙৰ সেইটো যিটো ৰাস্তাৰ ৰুটটো সেইটো এটা মোটামুটি আপুনি ৱাটাৰ ৰুট বুলি ক'ব পাৰে সেইটো বাৰিষাৰ সময়ত সেইটো এটা সম্পৰ্ক আছে সেই বস্তুটো নেক্সট কথাটো হৈছে কি গুৰুত্বপূৰ্ণ কথাটো হৈছে কি যেতিয়া এখন ইমান ডাঙৰ চহৰ এখন তাত সৃষ্টি হ'ব ধৰি লৈছো যে সৃষ্টি হ'ল হোৱাৰ লগে লগে তাতে এটা ডাম্পিঙৰ কুৱেশ্যন আহিব ডাষ্টবিন ডাষ্টবিনৰ কথাটো আহিব ব্ৰহ্মপুত্ৰৰ পাৰত হ'ব গোটেই কাৰবাৰটো গতিকে ব্ৰহ্মপুত্ৰৰ পাৰত যেতিয়া হ'ব তেতিয়া এই বিষয়বস্তুবিলাক যিমান জাবৰ জোঁথৰ আছে তাৰমানে ব্ৰহ্মপুত্ৰত ডাম্প কৰাৰো হ'ব পাৰে নেক্সট কথা হ'ল কি গোটেই গুৱাহাটীৰ কাৰণে এটা ডাঙৰ থ্ৰী দিব পানীৰ কথাটো বুলি এই গোটেইখিনিৰ লগত এনভাইৰনমেণ্টৰ যিহেতু এটা পাৰিৱেশিক কথা জড়িত আছে এই কথাবিলাকৰ কোনো বিবেচনা নকৰাকে চৰকাৰে কেনেকে ইমান ডাঙৰ ৰিয়েল ইষ্টেট এটা পাৰ্মিশ্যন দিলে সেইটো এটা বিৰাট ডাঙৰ কুৱেশ্যন আটাইতকৈ ডাঙৰ কথাটো হৈছে সেইখন এখন পাহাৰখনত যথেষ্ট গছ গছনি আছে এই গোটেইখিনি গছ গছনি কেনেকে কাটিবলৈ দিব পাৰিলে আমি জনা সেইটো কথা গম পাইছিলোঁ সময়ৰ যে আমচাঙত সেইটোৱে যুক্তি আছিল যে আমাক মানে গ্ৰীণ এৰিয়া লাগে চহৰত গ্ৰীণ এৰিয়া লাগে আৰু তেওঁলোকে বেদখল কৰিছে গতিকে এইটো আমি উঠাই দিম আমচাঙত সেইটোৱে কথাটো আছিল তেনেহ'লে সেই একেখন চৰকাৰে তাতে কিয় নকৰিলে এই কথাটো তুমিতো এক্টিভিষ্ট তুমি তাতো কাম কৰিছিলা এইটো কিয় নকৰিলে এই বস্তুটো আমি তেতিয়া সৰবভাৱে ইয়াৰ বিৰোধিতা কৰিছিলো যে যিবোৰ গছ গছনি আছে সেইবোৰ এবছৰ দুবছৰ পাঁচ বছৰীয়া গছ নহয় বহুত 50 বছৰ 100 বছৰীয়া তাত গছ আছে
পাহাড় বিলাকত আপোনালোকে হেৰি এটা এখন এখন ধুনীয়া এটা সেলফ সাফিসিয়েন্ট এটা বৰং বৰং আমচাঙতকৈ এখন বেছি পুৰণি পুৰণি বেছি পুৰণি আৰু তাত নদীখনৰ সৈতে তাৰ এটা ইকলজিকেল এটা বেলেঞ্চ এটা স্থাপন হৈছিল সেই মানে বছৰ বছৰ ধৰি থাকোঁতে থাকোঁতে কিন্তু সেই গোটেই বস্তুটো ধ্বংস কৰি তাত তাৰমানে গছ গছনি কাটি যেতিয়া গোটেই হেৰিটো আৰম্ভ কৰিলে আমি বিভিন্ন সংবাদ এতিয়া আমি এটা এটা কথা গম পালোঁ যে চৰকাৰে এটা স্পষ্ট হৈছে কিশোৰ যে চৰকাৰে সাধাৰণ মানুহক মাটি দিবৰ ইচ্ছা নকৰে কিন্তু চৰকাৰে বৃহৎ পুঁজিপতিক মাটি দিবই এইটো বদ্ধপৰিকৰ এই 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 কথাটো কি হৈছে সেইটো চৰকাৰ মানে কি অকল বৰ্তমান চৰকাৰখন বুলিয়ে নহয় দেই এই গোটেই কাৰবাৰটো কংগ্ৰেছৰ দিনত আৰম্ভ হৈছে আমি পাৰ্টি হিচাপে কোৱা নাই এইটো কংগ্ৰেছতো হৈছে বিজেপিটো কৰিছে এখন চৰকাৰখনৰ চৰিত্ৰ কিন্তু কিয় হৈছে এইটো প্ৰশ্নটো হ'ল এইটো কিয় ইয়াত আমোলহ জড়িত আছে সম্পূৰ্ণভাৱে ঘটনাটো ঘটিছিল তেতিয়া ট্ৰাইবেল সংঘৰ আদিত্য কাকলৈ এটা বৰ গুৰুত্বপূৰ্ণ কথা কৈছিল যে তেওঁ কৈছে যে গোটেই অসমতে ট্ৰাইবেল বিল্ডাৰবিলাকৰ 4 লাখতকৈ বেছি মাটি বেলেগে দখল কৰি আছে আৰু গুৱাহাটীতে কেইবাহাজাৰ বিঘা মাটি ট্ৰাইবেল মানে জনজাতীয় মানুহৰ মাটি বেলেগে গুৱাহাটী মানে গোটেই গুৱাহাটী পাৰ্শ্ববৰ্তী সোণাপুৰ সোণাগুৰ গোটেইখিনি ধৰিয়ে তেখেতে কথাটো কৈছে তেওঁ কৈছিল যে যদি জনজাতীয় মানুহবিলাকৰ ক্ষেত্ৰত যদি আজি তেওঁলোকক উচ্ছেদ কৰিব মানে উচ্ছেদ কৰা হয় সেইটো কথাটো হৈছে কি এই মানুহখিনিক উচ্ছেদ কৰি ক'ত খেলিব প্ৰথম কথা আমচাঙৰ পৰাই খেলিলে বা জৰুৰী কিন্তু কথাটো তেনেহ'লে ঠিক আছে এই যিবিলাক জনজাতীয় মানুহৰ ভূমি বেলেগে দখল কৰি লৈছে সেইবিলাক মানুহ উচ্ছেদ কৰি এইবিলাকক সংস্থাপনটো দিয়ক কথাটো হৈছে কি জনজাতীয় মানুহ যিখিনি মাটি বেলেগে বিভিন্ন বৈধ অবৈধ প্ৰক্ৰিয়াৰে দখল কৰি ল'লে সেই মানুহখিনি বেছিভাগ অতি সম্ভ্ৰান্ত মানুহ পুঁজিপতি মানুহ আমোলাতন্ত্ৰৰ লগত সম্পৰ্ক থকা মানুহ গতিকে আপুনি যিটো প্ৰথম প্ৰশ্নটো সুধিছে যে কিয় ঘটনাবিলাক ঘটিছে প্ৰথম কথা হ'ল কি গুৱাহাটী যেতিয়া এখন স্মাৰ্ট চিটি হ'ব ইয়াতে এতিয়া বহুত বহুত মানুহ আছে বহুত হাজাৰ মানুহ আছে যে যিবিলাক মানুহে মাটি ক্ৰয় কৰাৰ কাৰণে মাটি পইচা আছে তেওঁলোকৰ কিন্তু মাটি সেই হিচাপত গুৱাহাটীত নাই গতিকে তেওঁলোকৰ কাৰণে গুৱাহাটীৰ হাৰ্ট অফ দ্য চিটিত তেওঁলোকক ডাঙৰ ডাঙৰ মানে অতি বিলাসবহুল ঘৰ যেনেকৈ আমি গুৱাহাটীৰ এতিয়া মূল চহৰতে এনেকুৱা ফ্লেট আছে যি 40 কোটি টকা য'ত আপোনাৰ আপোনাৰ চুইমিং পুলৰ ব্যৱস্থা আছে অতি লাক্সাৰিয়াছ ধৰণৰ বস্তুবিলাক আছে গতিকে যেতিয়া ইয়াতে 3000 কিমান মানুহ আছে তাতে কিমানৰ হ'ব 5000 মানুহ যেতিয়া আহিব সেইবিলাক ঠাইত তাৰমানে আপোনাৰ নিম্ন মধ্যবিত্ত তাতে স্থান নাই তাতে উচ্চ মধ্যবিত্তৰ পৰা যিটো আপোনাৰ উত্তৰ গুৱাহাটী সেনেকুৱা ধৰণৰ হৈছে এতিয়া এইবিলাক ধৰক 40 কোটি টকাৰ ফ্লেট এনেধৰণৰ কথা গতিকে কথাটো এনেকুৱা হৈছে কি যে এতিয়া গোটেই ভাৰতবৰ্ষত মহানগৰবিলাক হৈ উঠিছে স্বচ্ছল অতি ধনী মানুহ তেওঁলোকৰ বাসস্থান আৰু এই মহানগৰবিলাকৰ পৰা সাধাৰণ দৰিদ্ৰ মানুহবিলাকে যিবিলাকে সাধাৰণ সৰু সুৰা পেটি কাম কৰি থাকে ক্ষুদ্ৰ ক্ষুদ্ৰ কাম কৰে সেইবিলাক মহানগৰৰ পৰা দূৰলৈ খেদি দিয়াৰ এটা ব্যৱস্থা হৈছে গোটেই ভাৰতবৰ্ষ জুৰি আৰু গুৱাহাটীত এই প্ৰক্ৰিয়াটো অলৰেডি আৰম্ভ হৈছে প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ কথাটো যদি আমি চাই দেখিব যে শ্লাম এৰিয়াবিলাকত আচলতে কৈছে যে শ্লামবিলাকত তুমি হাউচ ঘৰ বনাব লাগে এতিয়া গুৱাহাটী 2022 চনৰ ভিতৰত শ্লাম এৰিয়াবিলাকক চিনাক্ত কৰি তাতে ঘৰ বনোৱা কাৰবাৰটো কৰিব লাগিছিল এতিয়ালৈকে চাৰ্ভে কৰা নাই এইবিলাক কাম গতিকে কথাটো হৈছে কি দৰিদ্ৰৰ কাৰণে যিবিলাক যোজনা চৰকাৰীভাৱে আছে সেইবিলাকৰ কাৰণে প্ৰধানমন্ত্ৰী আৱাস যোজনাখন আচলতে খুব ভাল বুলিয়ে আমি ক'ব লাগিব কাৰণ তাতে তাতে বহুত প্ৰশ্ন আছে তাৰে লগত জড়িত কিন্তু যদি শ্লাম এৰিয়া চিনাক্ত কৰি তাতে ঘৰ বনোৱাই ঘৰবিলাক শ্লামৰ মানুহবিলাকক দিয়াই গোটেই কাৰবাৰটো যিটো আছে সেই প্ৰক্ৰিয়াটো নিজে দেখা যায় ত্বৰান্বিত ৰূপ হোৱা নাই যিমান স্পীডত যাবলে 2022 চনে আৰু 4 বছৰ আছে আমাৰ হাতত 4 বছৰত শ্লামত ফ্লেট বনাই ঘৰ বনাই এলটমেণ্ট দিয়াই গোটেই কাৰবাৰবিলাক কৰিবৰ কাৰণে আপুনি কিন্তু যদি গুৱাহাটীত দেখা পায় যে এই প্ৰক্ৰিয়াটো আৰম্ভই হোৱা নাই ইয়াৰ অৰ্থটো কি তাৰমানে অৰ্থাৎ দৰিদ্ৰ দুখীয়া মানুহ যিটো মানে নয়দাৰ ক্ষেত্ৰত উদাহৰণ দিব পাৰে নয়দাখন হৈছে ভাৰতবৰ্ষৰ সাধাৰণ খেতিয়ক বা এই শ্ৰেণীৰ মানুহবিলাক দুখীয়া মানুহবিলাকক স্থানচ্যুত কৰি এখন কেনেকৈ চহৰ গঢ়ি উঠে সেইটো হৈছে নয়দাৰ একদম প্ৰমাণ এতিয়া আপুনি নয়দাত যদি দেখা পায় যে আটাইতকৈ ডাঙৰ ডাঙৰ হাব ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰীবিলাকৰ মেইন মেইন চেণ্টাৰবিলাক হৈছে নয়দাত কিন্তু যিবিলাক মানুহ সেইবিলাক মাটি আছিল সেইবিলাক মানুহৰ বেছিভাগে মাটি বাৰী বিক্ৰী কৰি উঠি নয়দাৰ এতিয়া এটা পাৰ্শ্ৱৱৰ্তী এলেকা আছে অলপ শ্লাম টাইপৰ সেইবিলাক মানুহ তাতে থাকে অথচ এটা সময়ত তেওঁলোকৰে মাটি আছিল এইবিলাক আৰু তেওঁলোকে বিভিন্ন মানুহৰ ঘৰত কাম কৰে সাজ বাচন বৰ্তন এইটোতো হৈছে এতিয়া এতিয়া আমাৰ অসম চৰকাৰে যে গুৱাহাটীখন এক্সটেণ্ড কৰিছে সিফালে নগাঁৱলৈ আৰু ইফালে
কামৰূপৰ গোটেইকেইটা চাৰ্কুল আছে, নলবাৰীৰ মোটামুটি ছয়টা নে সাতটা চাৰ্কুল আছে, আপোনাৰ এইভাগে মৰিগাঁও আছে, তাতে নহয় তাতে এটা কথা কৈছে এই সোণাপুৰ অঞ্চললৈ যদি যাওঁ, সোণাপুৰ মানে পাহাৰৰ পৰা নামিয়ে যিটো সোণাপুৰ অঞ্চল ডিমৰীয়া অঞ্চলটো, সেইটো এসময়ত বিস্তীৰ্ণ গ্ৰীণ এটা একেজীয়া পথাৰ আছিলে। তাত এতিয়া ইণ্ডাষ্ট্ৰীবোৰ হৈছে, ধাবা হৈছে, হোটেল হৈছে, ৰিজৰ্ট হৈছে, ইত্যাদি ইত্যাদি হৈছে। আৰু তাৰ যিবিলাক মানুহ আছিলে গোটেইখিনি ট্ৰাইবেল মানুহ আছিল, আৰু সেই ট্ৰাইবেল মানুহখিনিয়ে দূৰৰ পাহাৰলৈ গুচি গ'ল। এতিয়া যদি এই গোটেই ৰাস্তাটো একেবাৰে সিফালে নগাঁৱৰ পৰা মৰিগাঁৱৰ পৰা আৰম্ভ কৰি ইফালে একেবাৰে নলবাৰীলৈ আৰু ইফালে ছয়গাঁৱলৈ, এই গোটেই অঞ্চলটোত যদি এক কিলোমিটাৰ দূৰলৈকে হাইৱে যদি এটা মানুহৰ যদি মাটিখিনি যদি লৈ লয়, ই কেনেকুৱা এটা এটা অৱস্থা হ'ব না ছাৰ? তাতে মই কথা এটা কৈছোঁ, মানে কি হৈছে, এইটো প্ৰক্ৰিয়াটো কেতিয়াবা কেৰেলাত হৈছিল আচলতে, যিটো আমি আৰ্বানাইজেশ্যন প্ৰচেছ বুলি কওঁ, নগৰীকৰণৰ প্ৰক্ৰিয়াটো। কিন্তু কেৰেলাত যেতিয়া নগৰীকৰণ প্ৰক্ৰিয়া হৈছিল, তেতিয়া মানুহবিলাকে ভিতৰুৱা গাঁওবিলাক তেওঁলোকৰ নিৰ্দিষ্ট ক্ষেত্ৰবিলাক কোনোবাই ফাৰ্মৰ কাৰণে, খেতিৰ কাৰণে এৰি থৈ, মানে যোগাযোগৰ সুবিধাৰ কাৰণে, যাতায়াতৰ সুবিধাৰ কাৰণে তেওঁলোকে চহৰৰ, মানে আপুনি যদি কেৰেলা যায় তেতিয়া কেৰেলাত দেখিব যে মেইন ৰাস্তাৰ কাষত চব নগৰ টাইপৰে গোটেইখিনি। আমাৰ যিটো অসমৰ যিটো পটভূমি, যে মোটামুটি চহৰ, আগতে আপুনি ইয়াৰ পৰা যেতিয়া নগাঁৱলৈ গৈছিল বা শিৱসাগৰলৈ গৈছিল, তেতিয়া দেখা পাইছিল যে গ্ৰাম্য পৰিৱেশটো আপুনি ধৰক জাগিৰোদ পাৰিলে, তাৰপিছত আপুনি নগাঁও মানলৈ মোটামুটি এটা গাঁৱলীয়া পৰিৱেশ, ৰাস্তাৰ কাষতে গাঁওবিলাক। এতিয়া সেই বস্তুটো ইয়াতে আৰম্ভ হৈছে, কিন্তু ইয়াতে আৰু কেৰেলাৰ মাজত পাৰ্থক্যটো হৈছে এইটোৱে যে কেৰেলাৰ সেই নগৰীকৰণ প্ৰক্ৰিয়াৰ সময়ত মাটিবিলাক প্ৰায় থলুৱা মালয়ালী মানুহৰ পৰা বেলেগৰ হাতলৈ যোৱা নাছিল, তেওঁলোকে উঠি উঠি আহিছিল, এইটো ঠিক চহৰৰ কাষলৈ উঠি উঠি আহিছিল। আৰু তেওঁলোকে যিহেতু কেৰেলাৰ মালয়ালী মানুহবিলাকৰ বিভিন্ন ঠাইত তেওঁলোকে ডাঙৰ ডাঙৰ কোম্পানী চম্পেনী চাকৰি কৰে, ইনভেষ্টমেণ্টবিলাকো তাতে কৰিছে, বা চৰকাৰী এটা তেওঁলোকৰ নীতি নিয়মৰো কথা আছে। ইয়াতে হৈছে কি, আপুনি সেইটো অৰ্থনৈতিক প্ৰক্ৰিয়াটো নামনি অসমৰ ক্ষেত্ৰত হৈয়ে গৈছে। আপুনি গুৱাহাটীৰ পৰা যদি আপুনি আজিৰ দিনত ৰঙিয়া বৰপেটালৈকে যায় মোটামুটি, তালৈকে নেশ্যনেল হাইৱেৰ কাষৰ সমগ্ৰ মাটি বাৰী ইতিমধ্যে হৈ দালাল চক্ৰই কিনি ৰাখিছে, নহ'লে অলৰেডি বিদেশী বাহিৰা বহিৰাগতবিলাকে তেওঁলোকে কিনি ল'লে ডাঙৰ ডাঙৰ হিউজ হিউজ প্লট, যিবিলাক যিবিলাক এতিয়া চাব, কিছুদিন আগতে যোৱা নৱেম্বৰ মাহত আমাৰ চন্দ্ৰমোহন পাটোৱাৰী এটা কথা কৈছে যে এতিয়াৰ পৰা হাইৱেৰ কাষৰ 500-500 মিটাৰ এৰি থৈ মাটিবিলাক ক্লাছ চেঞ্জ কৰা, যিটো কথা আছে এগ্ৰিকালচাৰেল লেণ্ডৰ যিটো ক্লাছ চেঞ্জ, সেই ক্লাছ চেঞ্জ এটা কৰিব পাৰিব ইণ্ডাষ্ট্ৰিয়েল লেণ্ড যিকোনো ঠাইত মানুহে, অৰ্থাৎ ভিতৰুৱা গাঁও এখনৰ ভিতৰত। এতিয়া আমাৰ এটা এটা প্ৰশ্ন উঠিছে যে এই যে চৰকাৰ এখনে মাটিৰ শ্ৰেণী পৰিৱৰ্তন কৰিলে, কৃষিভূমিবোৰ এতিয়া উদ্যোগ ভূমি যিকোনো ঠাইত গাঁৱৰ ভিতৰত ৰূপান্তৰিত কৰিছে, আজি এই মুহূৰ্তত, আজি এই মুহূৰ্তত আমি মহাৰাষ্ট্ৰত কি হৈছে, মহাৰাষ্ট্ৰত কেইবা হাজাৰ প্ৰায় আধা লাখ মানুহে প্ৰায় 200 কিলোমিটাৰ খোজকাঢ়ি আহিছে, যাৰ ভৰি ফাটি গৈছে, তথাপি তেওঁলোকে খোজকাঢ়িব অহা নাই। আৰু আমি এইটো কথা গম পাইছোঁ যে এই মানুহবোৰ যে কোনোবা মাৰ্কচিষ্ট দলে লৈ আহিছে তেনেকুৱা নহয়, এইটো স্বতঃস্ফূৰ্তভাৱে আহিছে, স্বতঃস্ফূৰ্তভাৱে এইকাৰণে আহিছে, কাৰোবাৰ ল'ৰা ছোৱালী মৰিছে, কাৰোবাৰ পিতৃ মৰিছে, আত্মহত্যা কৰিছে। এতিয়া এই প্ৰশ্নটো হ'ল, মই দুইজনকে প্ৰশ্নটো সুধিছোঁ, এতিয়া প্ৰশ্নটো হ'ল এই যিবোৰ ঘটনা লেণ্ড পলিচি চেঞ্জ হৈছে, লেণ্ড মাটিৰ ক্লাছিফিকেশ্যন হৈছে জাষ্ট টু একমডেট দি বা কেপিটেলিষ্ট, কেপিটেলিষ্ট একমডেট কৰিব, তেতিয়াহ'লে অসমতো এটা তেনেকুৱা হ'ব পাৰে, যিবিলাক বঞ্চিত লোক, যিবিলাক মানুহক লুণ্ঠন কৰা হৈছে, বঞ্চনা কৰা হৈছে, সেই গাঁওবাসীৰ এনেধৰণৰ এটা কৃষক আন্দোলন হোৱাৰ সম্ভাৱনা আছে নেকি? মূল প্ৰশ্নটো, সমস্যাটো কি হৈছে ছাৰ? চাব, তাতে যিটো লিডাৰশ্বিপৰ আণ্ডাৰত এই গোটেই বস্তুটো চাব, যে বিশেষকৈ কেৰেলা, কেৰেলাটো আমি দেখিছোঁ কিমান আগতে তামিলনাডুৰ এটা, ইয়াত সম্ভাৱনা সম্পূৰ্ণ আছে। ইয়াত আপুনি চাওক, ইয়াত শতকৰা 100% ভিতৰত 70% মানুহৰ হাতত কৃষিভূমি নিজৰ, কিন্তু
আহি অনা আপুনি দহ শতাংশ শতাংশ বঢ়াই গ'লে কিন্তু সমস্যাটো হৈছে ইয়াৰ যিটো নেতৃত্ব এই গোটেই বস্তুবিলাকৰ লগত ষ্টেক হোল্ডাৰ যিবিলাক অৰ্গেনাইজেশ্যনে ভূমিপত্তা আন্দোলনটোৰ লগত বা কৃষক আন্দোলনটোৰ জড়িত আছে তেওঁলোকে পপুলাৰিষ্টিক যিবিলাক ডিমাণ্ড সেইবিলাক অলপ বেছি যেন অলপ বেছি এইটো এটা অন্য কথা মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত যদি দেখা যায় যে মহাৰাষ্ট্ৰত আজি বহুদিন ধৰি সুইচাইডৰ ঘটনা ঘটি আছে মহাৰাষ্ট্ৰ গুজৰাট চাইডৰ ফালে ঘটি আছে মই ভাবো যে ক্ৰাইচিছটো কিমান গভীৰলৈ গৈছে বিক্ষিপ্তভাৱে গোটেই ঘটনা ঘটি ঘটি আছে অসমত কিন্তু মহাৰাষ্ট্ৰত যদি চাই যেনে যিখিনি বহুত ডাঙৰ মহাৰাষ্ট্ৰত যদি চাই সেইটো এটা কি হৈছে কৃষিভূমি কৃষকবিলাকৰ ক্ষেত্ৰত চুইচাইড তাতেও ঘটনা ঘটিছে আৰু আমাৰ বহুত বেছি পৰিমাণে ঘটিছে কিন্তু অল্টাৰনেটিভ এভিনিউৰ কথাটো যদি অহা যায় অল্টাৰনেটিভ এভিনিউ সেই মানুহখিনিৰ হাতত নাই প্লাছ জমিদাৰী ব্যৱস্থা এটা খুব ডিটেইল খুব গভীৰ পৰ্যায়ত আছে তেওঁলোকে হয় বেংকিং ব্যৱস্থাটোৰ পৰা লৈছে নাইবা এই ধৰণৰ সাধাৰণ মানুহৰ পৰা যিটো ধৰণৰ লোন লয় সেই ধৰণৰ কথা এটা চলি আছে তাতে অসমৰ ক্ষেত্ৰত হৈছে কি এতিয়া এই বস্তুটো আমি সংঘবদ্ধ ৰূপত নিব নোৱাৰা এটা ষ্ট্ৰাকচাৰেল গাঁথনিগত কথা এটা আছে বুলি আমি ভাবোঁ ভবা কথাটো হৈছে কি আপুনি যদি গাঁৱৰ ভিতৰত এজন মানুহ হওক আৰু অসমত এতিয়া মাটিটো একমাত্ৰ এছেট আৰু অসমত আমাৰ যিটো ব্ৰহ্মপুত্ৰ উপত্যকাত বেলতলা ব্লক বা বি টি এ ডি বা কাৰ্বি আংলঙৰ কথাখিনি বাদ দি এই খাতিখিনিত পৃথিৱীৰ যিকোনো মানুহে আহি মাটি কিনিব পাৰে গতিকে মাটিটো পূৰা বিক্ৰী কৰি ফৰ দ্য টাইম বিং ছাপ'জ মোৰ দুকঠা মাটি আছে খেতি মাটি আৰু মোৰ এক মানে একঠা ঘৰৰ মাটি আছে আজিৰ দিনত মই দুকঠা মাটি বিক্ৰী কৰি দিলে সেই মাটিখিনি এটা খুব ভাল মূল্য দিয়া মানুহ ওলাব পাৰে কাৰণ ওলাইছে ক্লাছ চেঞ্জটো হোৱাৰ লগে লগে মানুহবিলাকৰ হাতত যোৱা দহ বছৰত 500 টাইমচ দাম বাঢ়িছে গতিকে এই মানুহবিলাকে এতিয়া ভাবিছে যে মোৰ অলপ খেতিৰ মাটি আছে গতিকে খেতিৰ মাটিখিনি মই বিক্ৰী কৰি দিম মই খাই দিম কাৰণ আৰু সেই কমোডিটি মই সেইটো ট্ৰেঞ্চফাৰ কৰিম মই গাড়ী ল'ম ঘৰ ল'ম এই ধৰণৰ কথা এটা আছে গতিকে আমি এই ক্ৰাইচিছটো খুব গভীৰ পৰ্যায়ৰ যিটো ক্ৰাইচিছ সেইটো হয়তো আৰু কিছু বছৰৰ পাছত আমি নাই এইটো কথা শুদ্ধ নহয় মানে দেখিছোঁ যিবিলাকে গাড়ী কিনিছে গাড়ী চলাইছে সেইবিলাকৰ গাড়ী ইতিমধ্যে বেয়া হৈছে এতিয়া দৰিদ্ৰতা সাংঘাতিক ধৰণে বৃদ্ধি হৈছে মই নিয়মিত মই গাঁৱলৈ যাওঁ মাটি বিক্ৰী হৈছে মাটি বিক্ৰী কৰি যি পইচা পাইছে তাৰ পৰা যি কিবা সৰু সুৰা গাড়ী চাড়ী কিনিছে কিবা কিনিছে সেইটোৰ পৰাও লাভ হোৱা নাই আৰু এটা কথাও আছে মই ভাবোঁ যে ছাৰ যিটো খেতি কৰি খেতিৰ পৰা লাভ আজিৰ তাৰিখত বজাৰখন এনেকুৱা কৰি পেলোৱা হৈছে আপুনি ভাৰতবৰ্ষৰ বাকীবোৰ ঠাইত মিনিমাম ছাপোৰ্ট প্ৰাইজৰ বস্তুবিলাক কিনাৰ যিবিলাক পদ্ধতি ভাৰত চৰকাৰ সেইবিলাক উত্তৰ পূৰ্বাঞ্চল বা অসমৰ সেইটো উত্তৰ পূবত নহয় দেই এইবাৰ মিনিমাম ছাপোৰ্ট প্ৰাইজৰ ওপৰতেই বা বম্বেত এই আন্দোলনটো হৈছে নাই মই বুজি পাইছো তাত হৈছে ডেফিনেটলি হৈছে অসমৰ ক্ষেত্ৰতো সেই ধৰণৰ কিছুমান অসমৰ ক্ষেত্ৰত বা উত্তৰ পূৰ্বাঞ্চলৰ ক্ষেত্ৰত সেইটো আৰু বেছি জটিল এই কাৰণেই যে ছাৰ চাওক আমি অলৰেডি 2009ৰ পৰা উই আৰ ৰাইজ ছাফিচিয়েণ্ট ষ্টেট ন দাদা তাৰ লগত এটা কৃষক বা এই মাটিৰ সমস্যাটোৰ এটা সম্পৰ্ক আছে চাব যে ইয়াত উই 2009ৰ পৰা উই আৰ ৰাইজ ছাফিচিয়েণ্ট ষ্টেট আমি ছাৰপ্লাছ ধান উৎপাদন কৰি আছোঁ 2.5 লাখ মেট্ৰিক টন ধান উৎপাদন বেছি কৰোঁ অথচ কিন্তু এফ চি আই আৰু আনাদাৰ 30 লাখ to 40 লাখ মেট্ৰিক টন ধান বাহিৰৰ পৰা সোমাই দিয়ে যাৰ ফলস্বৰূপে মাৰ্কেটত ডিমাণ্ডতকৈ ধান আপুনি যিটো কথা ক'লে মোৰ সেই কথাটো এইটো কাৰণে সম্পূৰ্ণ নহ'ল মই ক'ব খোজা কথাটো হৈছে কি এজন মানুহে খেতি মাটি চাটি বিক্ৰী কৰি যেতিয়া সি নিজৰ ক্লাছটো আছিলে চেঞ্জ হৈ যায় মই কথাটো কৈছিলোঁ যে তেওঁ গাড়ী মটৰ এখন কিনিলে তাৰপিছত ধৰক টেম্পু বা এনেধৰণৰ গাড়ী এখন চলালে সেইখনৰ লাভ নিদিলে তেওঁ খেতিয়কৰ চৰিত্ৰটো নোহোৱা হ'ল তেওঁ এটা বেলেগ ধৰণৰ শ্ৰেণীলৈ ৰূপান্তৰিত হ'ল খেতিয়কৰো তেওঁ কেৰেক্টাৰটো নাই আজিৰ দিনত তেওঁ ব্যৱসায়ীও নহ'ল সেই ধৰণৰ মানুহৰ সংখ্যা দ্ৰুত হাৰত বাঢ়ি যায় মই কথাটো শেষ কৰি লওঁ মই শেষ কৰি লোৱাৰ পাছত তুমি ক'বা মই কৈছো কি এই যে এজন মানুহে মাটি বিক্ৰী কৰিলে তাৰপিছত তেওঁ সৰ্বহাৰা হ'ল লাহে লাহে তেওঁ ব্যৱসায়টো নচলিল একোৱেই নচলিল এতিয়া তেওঁ আইডেণ্টিটিটো তেওঁৰ অস্তিত্বটো যিটো সেইটো তেওঁ কৃষক হিচাপত নাথাকিল তাৰমানে আৰু এই মানুহখিনিক এতিয়া যদি কোনোবাই অৰ্গেনাইজ কৰিব লগা হয় ধৰি লৈছো তেওঁলোকক হয় তেওঁ পৰিবহণ ইণ্ডাষ্ট্ৰীত যিখিনি মানুহে কাম কৰিছে যেনে মই এটা মাজতে এটা দেখিছিলোঁ গুৱাহাটীত যিখিনি মানুহে ট্ৰেকাৰ চলাইছিল আগতে সেই মানুহখিনি কি হ'ল যিবিলাক মানুহে আগতে গুৱাহাটীৰ পৰা বিভিন্ন ঠাইলৈ উইঞ্জাৰ চলাইছিল সেইবিলাকৰ কি হ'ল সেইবিলাক মানুহে ক'ৰবাত গাড়ী মটৰ কিনাৰ সময়ত ঘৰৰ মাটি চাটি বিক্ৰী কৰিয়ে কৰিছিল সেই উইঞ্জাৰবিলাক এতিয়া নচলে
অর্থাৎ গাড়ি গাড়িবিলাক চেঞ্জ কৰি আছে প্ৰতি বছৰে, ট্ৰেকাৰবোৰ নচলে, ট্ৰেকাৰ নচলে, অৰ্থাৎ চৰকাৰে খুব পৰিকল্পিতভাৱে এখন গাড়ী যেতিয়া মাৰ্কেটত থিয় হয় লাহেকৈ চেঞ্জ কৰি দিয়ে এইটো যাতে কত মানে চৰকাৰৰ তোমাৰ প্ৰশ্নটো এইটো হৈছে যে চৰকাৰে নিজেই এণ্টিপ'ৰ এনেকুৱা কথা নহয় যে তুমি এটা ৰাজনৈতিক দলত আছা, এনেকুৱা কথা নহয় যে কোনোবা দল যাব গৈ অৰ্গেনাইজ কৰিব। ঘটনাটো হৈছে যে দৰিদ্ৰতা বৃদ্ধি হৈছে, সমস্যা বৃদ্ধি হৈছে, কিন্তু মানুহ ওলাই অহা নাই, যেনেকৈ মহাৰাষ্ট্ৰ ৰাজ্য তেনেকৈ ওলাই অহা নাই, তাৰ কাৰণে একদম চমুকৈ কোৱা। তাৰ কাৰণটোতো ছাৰ স্পষ্ট, চাওক এইখন চৰকাৰ ইমান বেছি মাইক্ৰ' মেনেজমেণ্ট তেওঁলোকলৈ গৈছে, তেওঁলোকে ইমান মাইক্ৰ' মেনেজমেণ্ট কৰিছে, আজি পলিচিখনতে আজি আপুনি বাজেটখনতে এটা বস্তু দেখিব যে মানুহ যাতে ৰাজপথলৈ ওলাই নাহে তাৰ কাৰণে মানুহবিলাকক টোপ দি পেলাই মানুহবিলাকক ভাগ ভাগ কৰা হৈছে। আজি কোৱা হৈছে যে 9 লাখ কৃষকে অসমৰ ঋণ পৰিশোধ কৰিব পৰা নাই, তেওঁলোকৰ 25% সুত আমি ৰেহাই কৰি দিম, কৈছে 5,000 টকাকে এককালীন সাহাৰ্য দিম, কৈছে মানে 5,000 এককালীন সাহাৰ্য কিহত দিব যে আপোনালোকে যদি এইবিলাক মানে কৃষি সা সঁজুলি কিনে তেতিয়া 5,000 টকাকে এটা এককালীন সাহাৰ্য দিব। আজি ট্ৰেকত ছাৰ আপুনিও ভালকৈ জানে যে 5,000 টকাত আপুনি কি অত্যাধুনিক কৃষি, বাস্তৱত এইবোৰ একো হোৱা নাই, এই কথাবিলাক দি তেওঁলোক পপুলাৰিষ্টিক কিছুমান কথা কৈ বা সৰু সুৰা ক্ৰিয়েট কৰিছে, কিন্তু মানুহবিলাক অভাৱত থকা মানুহ, এই 9 লাখ মানুহ ধৰক যি মানে 40,000 বা 50,000 টকাৰ ঋণ লৈ পেলাই তেওঁলোকে ঋণ মাৰিব পৰা নাই, ৰাতিপুৱা গধূলি বেংকৰ তেওঁলোকৰ ঘৰলৈ নটিছ গৈছে, তেওঁলোকক এই 25,000 টকা যে ৰেহাই কৰি দিছে, এই 9 লাখ মানুহ কেলৈ ওলাই অহা নাই, এই ধৰণৰ কিছুমান তেওঁলোকক সেই টোপ কিছুমান দি পেলাই জীয়াই ৰাখিছে, ভাগ ভাগ কৰিছে ছাৰ, এইটো একে কাম তাতো নাই। মোৰ প্ৰশ্নটো হ'ল যে মই আকৌ উঠিছো, এইটো কাম তাতো হৈছে, তাতো চৰকাৰে সেইটোও কৰিছে, তাতে এটা বেলেগ ইয়াত তাৰমানে যিটো কথা কিছুদিন অকণমান আগতে কৈছে যে ইয়াত লাহে লাহে মানুহবিলাকৰ নিজৰ কিছুমান কাৰণত তেওঁলোকে লাহে লাহে খেতিৰ বৃত্তিটো এৰিছে, তেওঁলোকে ৰাজপথলৈ ওলাই আহি আন্দোলন কৰাতকে তেওঁলোকে খেতি কৰিম বুলি ধৰি থকা নাই, তেওঁলোকে খেতি কৰিব পৰা নাই, গতিকে তেওঁ বেলেগলৈ মই আৰু এটা কথা কওঁ, সেইটো তুমি যিটো কথা কৈছা সেইটো হৈছে আৰ্বানাইজেশ্যনৰ লগতে গোটেই কথাটো জড়িত, আৰু আমি এটা বস্তু খুব ভালকে জনাটো অনুভৱ কৰাটো উচিত, সেইটো হৈছে কি গোটেই বস্তুটো মানে মানে চাৰিওফালৰ পৰা বস্তুটো চোৱাটো। এতিয়া মহাৰাষ্ট্ৰত যিটো মুভমেণ্ট হৈ আছে তেওঁলোকে ডিমাণ্ডটো বেছিকেলি দিছে যে তেওঁলোকৰ যিখিনি লোন আছে আৰু ধৰি লোৱা হয় যে গভমেণ্টে MSP দি দিলে বা তেওঁলোকৰ ৱেভ কৰিলে, তেতিয়া এই মুভমেণ্টটো থাকিব নে নাথাকে প্ৰথম প্ৰশ্নটো হৈছে, বা তেতিয়া মুভমেণ্টটোৰ ভৱিষ্যতটো কি হ'ব, সেইটোতো বৰ গুৰুত্বপূৰ্ণ কথা, কাৰণ তেওঁলোকৰ বস্তুটো বেলেগ ইনফৰ্মেশ্যন নাই কিন্তু, আৰু তেওঁলোকৰ ডিমাণ্ড দুটা যদি চোৱা হয় এটা হৈছে MSP ডিমাণ্ড আৰু এটা হৈছে তেওঁলোকৰ ইমান বছৰত যিটো সৰ্বচন্ত হৈছে সেই ঋণবিলাকৰ ৰেহাই, কিন্তু কথাটো হৈছে কি লেণ্ড একুইজিশ্যন তেওঁলোকে এতিয়া নতুনকৈ আনিছে হৈছে লেণ্ড একুইজিশ্যন এক্টত ধৰণৰ এইবোৰ কথাবিলাক আছে, তেওঁলোকৰ মাটি অধিগ্ৰহণ কৰিব নোৱাৰে এইবিলাক কুৱেশ্যনো আহিছে, গতিকে তাতে কেইবাটাও বিষয় সোমাই আছে। এতিয়া আপুনি যদি চাই অসমত সমধৰণৰ মুভমেণ্ট কিন্তু হৈছিল আজি কিছু বছৰ আগতে, 50,000 মানুহ আনিছিল কিন্তু 1,000,000 মানুহ কিন্তু ৰাস্তাত আহিছিল ভূমিপত্তাৰ আন্দোলন কিবা আন্দোলন, কিন্তু কথাটো কি চৰকাৰৰ যিবিলাক এই ক্ষেত্ৰত ষ্ট্ৰেটেজিকেলি যিবিলাক কাউণ্টাৰ দিয়ে তেওঁলোকে এই বস্তুবিলাক অসমৰ ক্ষেত্ৰত সফল হৈছে বুলি ভাবো, ভূমিপত্তৰ আন্দোলন ক্ষেত্ৰত চৰকাৰে গোটেই বস্তুটো ডাইলুটেড কৰি দিছে, চৰম পৰ্যায় পাইছে, মানে চৰকাৰে চৰকাৰে সাপোজ নহয় সাপোজ তৰুণ গগৈ মিনিষ্ট্ৰীৰ সময়ত বিশেষকৈ গুৱাহাটীৰ ক্ষেত্ৰত কৰিলে কি যে বা সদিয়া চদিয়া কিছুমান অঞ্চলত তেওঁলোকে চাৰ্ভে টাৰ্ভে কথাটো কৈ দিলে যে ছাৰ জৰীপ হ'ব, জৰীপ হোৱাৰ পাছত মাটি পটা চটা দিয়া হ'ব, অৰ্থাৎ চৰকাৰে যেতিয়া এচুৰেঞ্চ দিয়ে মানুহবিলাকে ধৰি এইবাৰ কিবা এটা হ'ব, তাৰপাছত চৰকাৰে একো নকৰে, আমি আমাৰ সময় নাই এতিয়া বুজি পাইছো যে চৰকাৰে মানুহক এচুৰেঞ্চ দি আহি আছে, কিন্তু মানুহেতো এটা সময়ত বুজি পাব যে এওঁলোকে এইবিলাক পোৱা কথা। ইয়াৰ লগত ছাৰ এটা কথাও আছে যে 15 বছৰ এটা শাসনৰ শেষত এটা নতুন চৰকাৰ আহিছে দেই, এটা পৰিৱৰ্তনৰ শ্লোগান দি এখন নতুন চৰকাৰ আহিছে, গতিকে মানুহে ডেফিনেটলি সেই সময়ত আশা কৰিছিল, এতিয়া লাহে লাহে মই ভংগ হৈছে, মানুহে বুজি পাইছে যে নাপায় লেণ্ডৰ ইছ্যুটোৰ ক্ষেত্ৰত পাব, এড কৰি দিছো কিন্তু ক'বা লেণ্ডৰ ইছ্যুটোৰ ক্ষেত্ৰত 15 বছৰত কংগ্ৰেছ গভৰ্ণমেণ্টৰ যিটো স্থিতি আছিল তাক কৰি এতিয়া বেছি পৰিমাণে বিজেপি আৰু এই চৰকাৰ আৰু বেছি হৈ গৈছে, আৰু কথাটো মানুহে বুজি পাইছে বুজিবলৈ বাকী নাই যে ইয়াত সেইটো চৰম পৰ্যায়ত মানে গুৱাহাটীত ছাৰ 22 জুন 2011 তাৰিখে 30,000 মানুহ ৰাস্তালৈ ওলাই আহিছিল, 3 জন মানুহ গুলী খাই মৰিছে,
কম মানুহ অনলাইন আছে, বহুত মানুহ গুৱাহাটীত কৃষক অসমৰ শদিয়াৰ পৰা ধুবুৰীত মোটামুটি কৃষক মুক্তিৰ যিটো আপোনাৰ পদযাত্ৰা হৈছিল প্ৰায় 20-25,000 মানুহ ইখনৰ পিছত সিখন জিলালৈ গৈ পেলাই যিটো পদযাত্ৰা কৰিছিল সেইটো আজি যিটো মহাৰাষ্ট্ৰ আন্দোলন তাতকৈ খুব বেছি সৰু বুলি মই নাভাবোঁ। নেচনেল ইম্পৰ্টেন্স পাইছে আজিৰ দিনত, সেইটো নেচনেল ইম্পৰ্টেন্স পূৰ্ণ জাতীয় আমি যিবিলাকক এতিয়া যি নহয় এতিয়া আমি সামৰণি মাৰিছোঁ। আমি যি দেখিলোঁ যে চৰকাৰৰ যি ভূমি নীতি মানে কি যিটো তেওঁলোকৰ মানে হেৰিটো মতলবটো আৰু চৰকাৰে যি ধৰণে দৰিদ্ৰ মানুহক মানে বঞ্চিত কৰি আছে আৰু যি ধৰণে পুঁজিপতিসকলক মাটি দি আছে, আমি কৈছিলো যে হাজাৰ হাজাৰ বিঘা মাটি সন্যাসীটোক দিছে, ৰামদেৱ বোলা সন্যাসীটোক দিছে আৰু এইবোৰ এই যে পুঁজিপতিবিলাকক সন্যাসীৰ পৰা একেবাৰে মাৰ্চেণ্টলৈকে এইবিলাকক যে ইমান হাজাৰ হাজাৰ বিঘা মাটি দিছে এদিন ৰাইজে বুজি পাব। আৰু আমি আমি ভাবিছো যে আজি আমাৰ কথাটো এইটোৱে হ'ল যে দুটা কথা একেলগে ওলাল। এটা কথা হ'ল গুৱাহাটীত এটা পুঁজিপতিৰ ৰিয়েল এষ্টেট বিল্ডাৰক অনৈতিকভাৱে চৰকাৰে মাটি দিছে, তাৰ এটা ৰিয়েকশ্যন হ'বই। দুই নম্বৰ কথাটো হ'ল আজিৰ তাৰিখত সমগ্ৰ ভাৰতবৰ্ষত মহাৰাষ্ট্ৰৰ প্ৰতি চকু ৰাখিছে যে মহাৰাষ্ট্ৰৰ যি কৃষক আন্দোলন তাৰ প্ৰতিফলন নিশ্চয় ভাৰতবৰ্ষত পৰিবই। তো আমি আজি ইয়াত সামৰণি মাৰিলোঁ। আমি ভূমি নীতিৰ পৰা আৰম্ভ কৰি কৃষক বিদ্ৰোহৰ পৰা আৰু সাম্ভাব্য অসমৰ সামাজিক আৰু অৰ্থনৈতিক পটভূমিত সাম্ভাব্য হ'ব পৰা পৰিৱৰ্তন ডিছকাশ্যন কৰিলোঁ। দুইজনকে ধন্যবাদ জনাইছোঁ আৰু আমি এই আলোচনা পিছলৈও আৰম্ভ